দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি মহানগৰী পাহাৰ অঞ্চলত বাস কৰা লোকলৈ জিলা আয়ুক্তৰ নিৰ্দেশ মে পৰা অক্টোবৰ মাহলৈ পাহাৰত গছগছনি ভূমি খননত নিষেধাজ্ঞা পাহাৰীয়া স্থানত বন্ধ কৰি ৰাখিব নোৱাৰিব নলা নৰ্দমা আৰক্ষী ৰাজহ বিভাগ ভূমি সংৰক্ষণ বিভাগলৈ সতৰ্কবাণী জাৰি কৰিছে আয়ুক্তৰ কাৰ্যালয় মৰিগাঁৱত কাৰ্যালয়তে আত্মহনন কৰিলে এগৰাকী চৰকাৰী কৰ্মচাৰী মৃত স্বাস্থ্য বিভাগৰ কৰ্মচাৰী ৰূপম শৰ্মা ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ অধীনৰ নাওকটা উপস্বাস্থ্য কেন্দ্ৰত তেওঁ কৰ্মৰত আছিল ঋণ লোৱা লোকৰ মানসিক নিৰ্যাতন সহিব নোৱাৰি আত্মহননৰ সন্দেহ চাকৰি হেৰুৱাব অসম ৰাজ্যিক কৃষি বিপণন পৰিষদৰ প্ৰায় 700 জন বিষয়া কৰ্মচাৰী বিভাগীয় বুজা সহিব নোৱাৰি স্বেচ্ছামূলক অৱসৰত যুঁজা চলাইছে কৰ্মচাৰীসকলে 58 জন বিষয়া কৰ্মচাৰীহে থাকিব এতিয়া কৃষি বিপণন পৰিষদত আনুষ্ঠানিকভাৱে জনালে কৃষিমন্ত্ৰী অতুল বৰাই মুখ্যমন্ত্ৰীয়ে লগ লাগি অসমৰ পৰা বাংলাদেশী খেদিবলৈ সাজু হৈছে প্ৰবীণ ভাই টকাৰীয়া লাচিতে মোগল মুক্ত কৰাৰ দৰে হিমন্ত আৰু মই লগ হৈ অসমক বাংলাদেশী মুছলমান মুক্ত কৰাৰ পণ প্ৰবীণ ভাই টকাৰীয়া কোভাক্সিন ভেকচিন সন্দৰ্ভত স্বাস্থ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া বিষয়টোত চৰকাৰে বিশেষজ্ঞৰ লগত আলোচনা কৰিছে ভেকচিনৰ পাৰ্শ্বক্ৰিয়া হলে কিছুদিনৰ ভিতৰতে হয় বুলি মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত সামগ্ৰী জেহাদী কাণ্ডৰ চাঞ্চল্যকৰ তথ্য 3 বছৰ পূৰ্বে খলিল মিয়াৰ সৈতে চিনাকি হৈছিল সামগ্ৰী মতিউৰ বাংগালোৰত কাম কৰিবলৈ গৈছিল মতিউৰ তাতে খলিল মিয়াক লগ পাইছিল মতিউৰে ইফালে মতিউৰৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ অভিযোগ পৰিয়ালৰ মিয়া থানাত উত্তপ্ত পৰিস্থিতি প্ৰেমিকাক হত্যা কৰি আৰক্ষী থানাত আত্মসমৰ্পণ প্ৰেমিকৰ অভিযুক্ত হত্যাকাৰী তফিকুল আলী ৰঙিয়াৰ ভাতকুচিত পেলাই থৈছিল মৃতদেহ মৃতৰ যুৱতীগৰাকী হৈছে সোনিয়াৰা বেগম লংকাৰ ন খুঁটিত মাটিৰ সীমাক লৈ দুয়োপক্ষৰ ভয়ংকৰ মাৰপিট ঘটনাত নিহত এগৰাকী মহিলা সমৰ আলী আৰু জামাল আলী পৰিয়ালৰ মাজত সংঘাত নিহত মহিলাগৰাকী সমৰ আলীৰ পত্নী ছফিয়া খাতুন ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষী মহানগৰীৰ ঝানমাৰী আৰক্ষীৰ জালত 4টা গভাই চোৰ চোৰকেইটাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু চুৰি সামগ্ৰী ধৃত চোৰকেইটা আব্দুল কৰিম সৰবত আলী মণি আলী আৰু শৰীফুল আলী নুনমাতি নেপালী চকৰ পৰা গ্ৰেপ্তাৰ দুধৰ্ষ চোৰকেইটা মৰাণত স্কুটিৰ পৰা পৰি 60 বছৰীয়া বৃদ্ধাৰ মৃত্যু মৃত মহিলাগৰাকী মাহমৰাৰ জেলুকনি গাঁৱৰ জয়মতী পালিক দাস হেলাইগুৰিৰ পৰা এগৰাকী মহিলাৰ সৈতে স্কুটি জেলুকনি গাঁৱলৈ আহিছিল বৃদ্ধাগৰাকী গোৱালপাৰা বলবলাত ভয়ংকৰ দুৰ্ঘটনা দলঙৰ ৰেলিং ভাঙি তলত পৰিল চাৰিচকীয়া বাহন বাহনখনত থকা চালকসহ 5গৰাকী আৰোহী গুৰুতৰভাৱে আহত হৈছে কোকৰাঝাৰৰ চেৰফাংগুৰি আঠিয়াবাৰী ৰাষ্ট্ৰীয় ঘাইপথত বাছ দুৰ্ঘটনা দুৰ্ঘটনাটোৰ ফলত অতি কমেও 42গৰাকীকৈ যাত্ৰী কম বেছি পৰিমাণে আহত হয় নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত থকা ৰেলিঙত খুন্দা মাৰে বাছখন পশ্চিমবংগৰ দিশৰ পৰা আহিছিল যাত্ৰীবাহী বাছখন হাইলাকান্দিত পথ দুৰ্ঘটনাত মৃত্যু জিলা আয়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী মৃত লোকজন হৈছে সৌমেন ঘোষ কটকৰ পৰা ঘৰলৈ যোৱাৰ পথত ই ৰিক্সাৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছিল লোকজন শনিবাৰে শিলচৰ মেডিকেল কলেজত মৃত্যু হয় লোকজনৰ গুৱাহাটী বীৰকুচিত ৰেলৰ খুন্দাত নিহত 2জন শ্ৰমিক ঘটনাত আহত 8 জন শ্ৰমিক নাৰেঙ্গী ৰেল ষ্টেচনৰ সমীপত সংঘটিত হৈছে এই ঘটনাটো নিহত 2জন শাহিনুৰ ইছলাম আৰু হাফিজুল ৰহমান দিন হাজিৰা কৰিবলৈ ৰেলপথৰ দাঁতিৰে খোজকাঢ়ি গৈ আছিল 4জনকৈ শ্ৰমিক মঙলদৈ থানাৰ অন্তৰ্গত বাঘপৰি গাঁৱত মাটি বেদখলক লৈ ভয়ংকৰ মাৰপিট মাৰপিটৰ ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় 3জনকৈ লোক আহত লোককেইজন ফকীৰ আলী মেজেৰ আলী আৰু হুৰমোজা মহানগৰীৰ পাণ্ডুৰ যুৱকক আক্ৰমণ 3 দুৰ্বৃত্তৰ পাণ্ডুৰ 4 নম্বৰ কলনীৰ বিহুৰ অনুষ্ঠানৰ মাজতে সংঘটিত হৈছে এই ঘটনাটো ঘটনাত গুৰুতৰভাৱে আহত যুৱকজন ৰিকি মালিক ঘটনা সন্দৰ্ভত জালুকবাৰী আৰক্ষী থানাত দাখিল কৰে জাহাৰ অভিযুক্ত আক্ৰমণকাৰী বিশ্বজিৎ দাস হিতেশ কলিতা আৰু মোহন দাস বকৰ লেপগাঁও তিলাপাৰাত অঘটন সংঘটিত হৈছে নৈত পৰি মৃত্যু খাবলৈ এগৰাকী কুকুৰা পাই লোকে মৃত লোকজন তিলাপাৰাৰ উদয় শৰণীয়া বালি খননৰ বাবে গভীৰ দ হৈ পৰিছিল ঘটনাস্থলী আৰক্ষীয়ে উদ্ধাৰ কৰে মৃতদেহটো জাইত এটিএম চোৰৰ সন্ত্ৰাস জিলাখনৰ বৰবহাৰ এটিএমত চোৰৰ লুটপাত গেছ কাটাৰে কাটি এটিএমটোৰ পৰা দুৰ্বৃত্তই লুটি নিলে টকা আৰক্ষী উপস্থিত হৈ তদন্ত কৰে ঘটনাৰ কাজিৰঙাত গৰু চোৰৰ সন্ত্ৰাস নিশাটোৰ ভিতৰতে কেইবাটাও পৰিয়ালৰ গোহালী খালী কৰি চোৰে লৈ গ'ল হালৰ গৰু আৰু গাই গৰু বচাগাঁও ডোমজানত সন্ত্ৰাস চলাইছে গৰু চোৰে গাঁওৰক্ষী বাহিনীয়ে কৰ্তব্য সম্পাদন নকৰাৰ অভিযোগ ভুক্তভোগী লোকসকলৰ আজি কেন্দ্ৰগুৰিত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত ভস্মীভূত এটা বাসগৃহৰ লগতে কেইবাখনো বাহন মানৱ শিলভঙা উদ্যোগত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ পৰা গেছ নিৰ্গত হৈ এই অগ্নিকাণ্ড সংঘটিত হয় অগ্নি নিৰ্বাপক বাহিনীয়ে সম্পূৰ্ণৰূপে জুই নিৰ্বাপন কৰে বৰহমপুৰৰ 1 নং ঘোগৰ গাঁৱৰ এঘৰত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত গুৰুতৰভাৱে আহত এজন লোক বাহিৰৰ পৰা তলা মাৰি থোৱাৰ বাবে ঘৰটোত আৱদ্ধ হৈ পৰিছিল লোকজন অগ্নি নিৰ্বাপক বাহিনীয়ে অগ্নি নিৰ্বাপন কৰাৰ লগতে ঘৰৰ ভিতৰৰ পৰা মুমূৰ্ষ অৱস্থাত গৃহস্থগৰাকীক উদ্ধাৰ কৰে শিলচৰৰ শ্যামা প্ৰসাদ পথৰ এটা অট্টালিকাত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় অগ্নিকাণ্ডৰ পাছতে হাহাকাৰ লাগে অট্টালিকাটোত থকা বেংক আৰু বিত্তীয় প্ৰতিষ্ঠানত কৰ্মচাৰীসকলৰ মাজত হাহাকাৰ লাগে অগ্নি নিৰ্বাপক বাহিনীয়ে 3খন বাহনেৰে জুই নিৰ্বাপন কৰে মৰিগাঁও দতিয়ালবৰীত জাৰ্ক সহ জালত পৰিছে সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো হৈছে দতিয়ালবৰীৰ মতিবুৰ ৰহমান অভিযানত আৰক্ষীয়ে 40টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ নগদ ধন জব্দ কৰিবলৈ সক্ষম হৈছে গোপন তথ্যৰ ভিত্তিত আৰক্ষীয়ে অভিযান চলাইছে
ঢোকাজনত কানি সহ আৰক্ষী জালত এটা সৰবৰাকাৰী সৰবৰাকাৰীটোৰ পৰা জব্দ হৈছে 17 লাখ টকাৰ কানি দিলা আৰক্ষী নাকা তালাচীত জব্দ কৰা হৈছে 3 কেজি 500 গ্ৰাম কানি ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখী এখন মারুতি বাহনৰ জব্দ হৈছে নিখিত সামগ্ৰীখিনি ঢোকাজনত জব্দ পৰিমাণৰ বহু পৰিমাণৰ হেৰোইন এখন মারুতি ইকো বাহনৰ পৰা জব্দ হৈছে প্ৰায় 1 কোটি 15 লাখ টকাৰ হেৰোইন আৰক্ষী জালত সৰবৰাকাৰী মণিপুৰ সেনাপতি জিলাৰ প্ৰিন্স মাও দিলা আৰক্ষী নাকা তালাচীত জব্দ কৰা হেৰোইনখিনিৰ ওজন হৈছে 570 গ্ৰাম নগৰী গাঞ্জা সহ আৰক্ষী জালত মহিলা সৰবৰাকাৰী হাতগাঁও আৰক্ষীয়ে জব্দ কৰে বৃহৎ পৰিমাণৰ গাঞ্জা আৰু নগদ ধন বুধবাৰৰ বজাৰৰ সমীপৰ জুৰি ক্লথ নামৰ প্ৰতিষ্ঠানখনত চলিছিল আৰক্ষী অভিযান সমাজ কল্যাণ বিভাগত কমিশনৰাজ প্ৰয়োজনীয় পুঁজি জমা থকাৰ পাছতো বন্ধ খাদ্য যোগান বহিৰাগত ঠিকাদাৰী প্ৰতিষ্ঠানলৈ দৰত সমাজ কল্যাণ বিভাগৰ সঞ্চালকৰ আদালতৰ নিৰ্দেশনাকো কেৰেপ নকৰা সঞ্চালকজনে এমচিএইচৰ তেজৰ দালালিত জড়িত থকাৰ অভিযোগত মহিলাসহ তিনিজনক গ্ৰেপ্তাৰ ধৃত তিনি দালাল ডিব্ৰুগড়ৰ ব্যক্তিগত লেবৰেটৰী কৰ্মচাৰী এমচিএইচলৈ অহা ৰোগীৰ পৰীক্ষা লেবৰেটৰীত কৰাবলৈ পৰিচিত কৰিছিলে দালাল চক্ৰই স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত সদৰি কৰিছে এই কথা দালাল ৰাজৰ পাছত পোহৰলৈ ডিব্ৰুগড়ৰ অসম মেডিকেল কলেজৰ আন এক চাঞ্চল্যকৰ তথ্য জ্যেষ্ঠ অভিজ্ঞ চিকিৎসক অবিহনে চলিছে অসম চিকিৎসা মহাবিদ্যালয় এমচিএইচৰ কেজুৱেলিটি অধিকাংশ বিভাগ অপিডি ইত্যাদি চলে পষ্ট গ্ৰেজুৱেশ্যনৰ শিক্ষাৰ্থীৰ দ্বাৰাহে শিৱসাগৰৰ জৰাজীৰ্ণ পথ নিৰ্মাণৰ দাবীত আছুৰ প্ৰতিবাদ পথ অৱৰোধৰ ফলত বহু সময় ধৰি আবদ্ধ হৈ আছে যান বাহন দীৰ্ঘদিনৰে পৰা বিধ্বস্ত হৈ আছে শিৱসাগৰ চহৰ নাজিৰা সংযোগী ভূৱন চন্দ্ৰ গগৈ পথটো সোণাৰী ভজত ৰাইজৰ ওখ ছাগলী চুৰ বিলাসী বাহনত ছাগলী চুৰি কৰোঁতে ছাগলী চুৰক ধৰিলে স্থানীয় ৰাইজে বিলাসী বাহনখনৰ পৰা 10টাতকৈ অধিক চুৰি ছাগলী উদ্ধাৰ ঘটনাস্থলীৰ পৰা পলায়ন কৰে আন দুটা ছাগলী চুৰে ৰাইজে উত্তম মধ্যম সোধালে এটা চুৰক মাকুমত ৰহস্যজনক ঘটনা সৎকাৰৰ বাবে চিতা তুলিবলৈ লোৱা মৃততে লৈ গ'ল আৰক্ষীয়ে মৃত্যু খাপতিছিল লোহাৰীপতিৰ সুমিতা ভট্টাচাৰ্য নামৰ মহিলাগৰাকীয়ে ৰাজহুৱা শ্মশানত মহিলাগৰাকীয়ে সৎকাৰৰ ব্যৱস্থা কৰিছিল ৰাইজে বেংকৰ বিষয়াই দালালৰ সৈতে মিলি আত্মসাত কৰিলে আত্মসহায়ক গোটৰ কেইবা লক্ষাধিক টকা নলবাৰী জিলাৰ ধমধমা চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াত সংঘটিত হৈছে এই ঘটনা বাক্সা জিলাৰ দুটা আত্মসহায়ক গোটৰ ধন আত্মসাতৰ অভিযোগ বেংকতে আছিল গোটৰ পাছবুক ডিগবা সামূহিক স্বাস্থ্যকেন্দ্ৰত অঘটন চিকিৎসকৰ অনুপস্থিতিত এঘণ্টা সময় পৰি থাকিল সংকটজনক অৱস্থাত থকা ৰোগী ঘটনাৰ বাবে ক্ষমা বিচাৰিলে চিকিৎসক জিতুমণি দেউৰীয়ে পলমক কৰ্তব্যত উপস্থিত হৈছিল চিকিৎসকগৰাকী ঘটনাক লৈ ৰোগীৰ আত্মীয় সৃষ্টি কৰা উত্তপ্ত পৰিস্থিতি যোৰহাটৰ মুৰমুৰীয়া চাহ বাগিচাত নৃশংস হত্যাকাণ্ড পত্নী আৰু দুই নাবালক পুত্ৰ হত্যা কৰি জ্বলাই দিলে এজন লোকক নিহত লোকজন প্ৰহ্লাদ চুৰে আৰক্ষীৰ জালত ঘাতক পত্নীসহ নিহত লোকজনৰ দুই পুত্ৰ পাৰিবাৰিক কন্দলৰ বাবে এই হত্যাকাণ্ড মহানগৰীৰ খানাপাৰাত পথ দুৰ্ঘটনা নিহত এজন লোক চাৰিচকীয়া বাহন আৰু অটোৰ মুখামুখি সংঘৰ্ষ নিহত অটো চালকজন হৈছে উদয় তালুকদাৰ দুৰ্ঘটনাৰ পিছতে ক্ষুব্ধ ৰাইজে অৱৰোধ কৰে ৰাষ্ট্ৰীয় ঘাইপথ আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে দুৰ্ঘটনাস্থলীৰ পৰিস্থিতি মৰিয়নীত আফ্ৰিকান চোৱাইন ফিভাৰ আতংক মৰিয়নীৰ বিভিন্ন স্থানৰ লগতে নাগিনীজান চাহ বাগিচাৰ 9 নম্বৰ লাইনত গাহৰিৰ মৃত্যুক লৈ আতংক পশু চিকিৎসকৰ দলে এতিয়া নিশ্চিত কৰিব পৰা নাই গাহৰিৰ মৃত্যুৰ কাৰণ অংকিত গাহৰি পালকসকল তামোলপুৰত বিদেশী গোচৰত এজন হিন্দু বাংলাদেশীলৈ জাননী বিহংগপুৰৰ প্ৰহ্লাদ মজুমদাৰ নামৰ লোকজনলৈ কামৰূপ মহানগৰ বিদেশী ন্যায়াধীকৰণৰ আদালতে প্ৰেৰণ কৰিছে জাননী এন আৰ চি পূৰ্ণাংগ তালিকাটো সন্নিৱিষ্ট হৈছিল লোকজনৰ নাম জাননীৰ পাছতে সৰব বাঙালী দল সংগঠন নদীগড়ৰ গিৰিবস্তি অঞ্চলত বন্যহস্তীৰ আতংক অঞ্চলটো দিনে নিশাই মুক্ত বিচৰণ বন্যহস্তী বৃহৎ জাকৰ বন্যহস্তীৰ পৰা নিজৰ ঘৰখন বচাবলৈ হাতে হাতে দা জাঠি লৈ পহৰা দিছে অসহায় গয়েক হাতীখেদাত ব্যৰ্থ বন বিভাগ কৰিমগঞ্জত জব্দ কোটি কোটি টকাৰ ড্ৰাগছ আৰক্ষী জালত দুই ড্ৰাগছ সৰবৰাহকাৰী কৰিমগঞ্জ জিলাৰ পাথাৰকান্দিত আৰক্ষীয়ে চলোৱা অভিযানত জব্দ প্ৰায় 3.5 কোটি টকাৰ ড্ৰাগছ 29টা চাবোনৰ বাকচত জব্দ হৈছে 350 গ্ৰাম সন্দেহজনক হেৰোইন শিৱসাগৰৰ জেঙনিকটীয়াৰ পৰা সন্ধানহীন এগৰাকী কিশোৰী বৃহস্পতিবাৰে পুৱাৰে পৰা সন্ধান নাই কিশোৰীগৰাকীৰ কিশোৰীগৰাকী নাৰীদেহ ব্যৱসায়ী চক্ৰৰ কবলত পৰাৰ সন্দেহ পৰিয়ালৰ ঘটনা সন্দৰ্ভত আৰক্ষী জনাত এজাহাৰ ইয়াৰ পূৰ্বে ঢুলীয়াপাৰ আৰু খনামুখৰ পৰা সন্ধানহীন হৈছিল 3গৰাকী কিশোৰী ৰহাত বিগত 5 দিন ধৰি সন্ধানহীন হৈ আছে এগৰাকী 4 বছৰীয়া কন্যা সন্তানৰ মাতৃ 13 মে'ৰ পৰা সন্ধানহীন হৈ আছে চুলতানা বেগম নামৰ মহিলাগৰাকী ঘটনা সন্দৰ্ভত আৰক্ষী জনাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে দক্ষিণ কামৰূপৰ বুকুত চৰকাৰী ভূমিত অবৈধ খনন দুষ্ট চক্ৰৰ বন বিভাগে জব্দ কৰিলে মাটি কঢ়িওৱা 3খনকৈ ডাম্পাৰ স্থানীয় লোকৰ অভিযোগৰ ভিত্তিত ঘটনাস্থলীৰ পৰা অভিযান বন্দাপাৰা আঞ্চলিক বন বিভাগ কাৰ্যালয় বন্ধ কৰে উন্নয়নৰ ফুকলা স্বৰূপ উদঙাই মাজুলীৰ ভকত চাপৰি টুলুঙা নাৱত উঠি বিপদ সংকুল যাত্ৰা ছাত্ৰ ছাত্ৰী 18খন গাঁৱৰ যাতায়াতৰ একমাত্ৰ সাৰথি তুনি খুটিৰ কাঠৰ দলং পানী উটুৱাই নিয়া দুৰ্ভোগ ভুগিছে ৰাইজে বাৰিষা অহাৰ লগে লগে 100 এবৰি সমস্যাৰে ভাৰাক্ৰান্ত ভকত চাপৰিবাসী ৰাজ্যৰ ক্ষুদ্ৰ চাহ উদ্যোগৰ অনাবৃষ্টিৰ প্ৰভাৱ ৰঙাপাৰা ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ হাহাকাৰ অৱস্থা খৰাঙৰ বাবে শুকাই মৰিবলৈ ধৰিছে চাহ গছসমূহ মূৰে কপালে হাত দিছে চাৰিদুৱাৰ ৰাজচক্ৰৰ অন্তৰ্গত প্ৰায় 1000ৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়ক কলিয়াবৰত জল জীৱন মিছনৰ নামত প্ৰশাসন আছে নল নাই জল জল জীৱন মিছনৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ ৰাইজৰ গোবৰৰ গেৰৰ মাজত জল জীৱন আঁচনিৰ পানী টেপ এই ঘটনাক লৈ সৰব কলিয়াবৰ ধনে খোৱা গাঁৱৰ ৰাইজ
ইয়াৰ দুই বিধায়কে বৰাকত কাঠ সুপাৰি চিণ্ডিকেট চলোৱাৰ অভিযোগ পৰস্পৰলৈ অভিযোগৰ আঙুলি বিধায়ক সুজামুদ্দিন লস্কৰ আৰু জাকিৰ হুছেইন লস্কৰৰ প্ৰথমে হাইলাকান্দিৰ বিধায়ক জাকিৰ হুছেইন লস্কৰৰ বিৰুদ্ধে আনিছিল কাঠ চিণ্ডিকেটৰ অভিযোগ লক্ষীমপুৰৰ কাছজুলিত বনৰীয়া হাতীৰ উপদ্ৰৱ ৰাজগড় গাভৰু মধ্য ইংৰাজী বিদ্যালয়ৰ ৰান্ধনি গৃহ ভাঙি লণ্ডভণ্ড কৰিলে বন্য হস্তীয়ে হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিলে মধ্যাহ্ন ভোজনৰ বাচন আৰু সা সামগ্ৰী গৰুচুৰৰ বিৰুদ্ধে কলিয়াবৰৰ বাগৰি আৰক্ষীৰ অভিযান অভিযানত বিলাসী বালেনো বাহনত ওলাল দুটাকৈ গৰু গুৰা পাহাৰ বনাঞ্চলৰ কাষৰীয়া অঞ্চলৰ পৰা গৰুসহ বাহনখন জব্দ কৰা হয় ঘটনাত দুই গৰুচুৰক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে জনজাতিকৰণৰ দাবীত শিৱসাগৰৰ টাই আহোম ছাত্ৰ সন্থাৰ বিক্ষোভ শিৱসাগৰ যুৱ দলৰ পৰা বৰপুখুৰী হৈ জিলা আয়ুক্ত কাৰ্যালয়লৈ উলিয়ালে প্ৰতিবাদী সমদল অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি নিয়ন্ত্ৰণ আৰু ঐতিহাসিক কীৰ্তিচিহ্নসমূহ সঠিক সংৰক্ষণৰ দাবী সংগঠনটোৰ বঙাইগাঁৱৰ চিপনচিলাত অঘটন বজ্ৰপাতত ক্ষতিগ্ৰস্ত এটা পৰিয়ালৰ ঘৰ দৈৱক্ৰমে ৰক্ষা পৰে পৰিয়ালটোৰ সদস্যসকল বজ্ৰপাতত মৃত্যু খাব দিলে দুটা পশুধনে অৱশেষত গ্ৰেপ্তাৰ কৰা হ'ল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ব্যক্তিগত সচিব বিভৱ কুমাৰক সাংসদ স্বাতী মালিৱালক প্ৰহাৰ কৰাৰ অভিযোগ বিভৱ কুমাৰৰ বিৰুদ্ধে স্বাতী এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে বিভৱ কুমাৰক ঘটনাক লৈ জোলপাৰ লাগি আছে দিল্লীৰ ৰাজনীতি ৰাষ্ট্ৰীয় মহিলা আয়োগৰ লগতে অভিযুক্ত শাস্তিৰ দাবীত বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি আহিছে বিজেপিয়ে অৱশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হ'ল বিভৱ কুমাৰক বিতৰ্কই লগ এৰা নাই আপৰ সাংসদ স্বাতী মালিৱালক পোহৰলৈ আহিছে দিল্লীৰ মুখ্যমন্ত্ৰীৰ বাসগৃহৰ পৰা নিৰাপত্তাৰক্ষীয়ে স্বাতীক উলিয়াই অনা নতুন চিচিটিভি ফুটেজ টেম্পাৰিং কৰিছে বুলি ছচিয়েল মিডিয়াত অভিযোগ সাংসদ স্বাতী সাংসদ স্বাতী মালিৱালে উত্থাপন কৰা অভিযোগক অস্বীকাৰ কৰিছে আপৰ নেত্ৰী তথা মন্ত্ৰী আতিচিয়েও এক সংবাদমেলত আতিচিয়ে ক'লে যে মুখ্যমন্ত্ৰীৰ বাসগৃহত প্ৰহাৰ কৰা হোৱা নাছিল সাংসদগৰাকীক সম্পূৰ্ণ মিথ্যাচাৰৰ আশ্ৰয় লৈছে স্বাতী মালিৱালে নীলগিৰি পৰ্বতৰ ৰেলপথত স্তব্ধ ৰেল সেৱা ৰেলপথতে সৰি পৰিল প্ৰকাণ্ড শিল বোকা মাটিও আবদ্ধ কৰিছে ৰেলপথ ঘটনাৰ বাবে শনিবাৰৰ দিনটোৰ বাবে বাতিল কৰা হৈছে পেট্টুপালায়াম উদগম মণ্ডলম ৰেল সেৱা ঝাৰখণ্ডৰ জামছেদপুৰত ভয়ংকৰ অগ্নিকাণ্ড জামছেদপুৰত এটা গুদামত সংঘটিত হৈছে অগ্নিকাণ্ড খবৰ পোৱাৰ পাছতে ঘটনাস্থলীত উপস্থিত হৈ তিনিখন গাড়ীৰে অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে তামিলনাডুৰ তিৰুনেলভেলিত নাহৰ ফুটুকীৰ সন্ত্ৰাস বন বিভাগে পেঞ্জৰাবদ্ধ কৰে নাহৰ ফুটুকীটো জিলাখনৰ এখন গাঁৱত মুক্ত বিচৰণ কৰি আতংকৰ সৃষ্টি কৰিছিল নাহৰ ফুটুকীটোৱে হাৰিয়ানা তীৰ্থযাত্ৰীৰ বাছত অগ্নিকাণ্ড জীৱন্তে অগ্নিদগ্ধ হৈ নগৰাকী তীৰ্থযাত্ৰীৰ মৃত্যু নোহৰ সমীপৰ কে এম পি এক্সপ্ৰেছৱেত ভয়ংকৰ ঘটনা উত্তৰ প্ৰদেশৰ পৰা চণ্ডীগড় অভিমুখী আছিল বাছখন আছিল প্ৰায় 60গৰাকী তীৰ্থযাত্ৰী অগ্নিদগ্ধ হৈ আহত হৈছে কেইবাগৰাকীও যাত্ৰী খাদ্য সামগ্ৰীৰ কীটনাশকৰ অতিমাত্ৰা ব্যৱহাৰ সন্দৰ্ভত ফুড ছেফটি এণ্ড ষ্টেণ্ডাৰ্ডছ অথৰিটি অফ ইণ্ডিয়া চমুকৈ এফ এছ এছ এ আইলৈ উচ্চতম ন্যায়ালয়ৰ জাননী ন্যায়ালয়ত দাখিল হোৱা এখন আবেদনৰ শুনানি গ্ৰহণ কৰি জাননী প্ৰেৰণ কৰে উচ্চতম ন্যায়ালয়ে তামিলনাডু অল্ড কৰ্টলাম জলপ্ৰপাতৰ পানী ঢলে উটুৱাই নিলে এজন কিশোৰক হঠাৎ অহা পানী ঢলে প্লাৱনৰ সৃষ্টি কৰে মুহূৰ্ততে পানী ঢলে উটুৱাই নিয়াৰ ফলত মৃত্যু হয় এজন কিশোৰৰ বৰষুণৰ ফলত কৰ্টলাম জলপ্ৰপাতত বৃদ্ধি পাইছে পানী কিৰ্গিস্তানৰ বিপদত ভাৰতীয় শিক্ষাৰ্থী দেশখনৰ ৰাজধানী চহৰ বিছকেকত ভাৰত পাকিস্তান আৰু বাংলাদেশৰ শিক্ষাৰ্থীক হঠাতে আক্ৰমণ এই ঘটনাত আহত হয় 17গৰাকীকৈ শিক্ষাৰ্থী ভাৰতীয় শিক্ষাৰ্থীসকলক বাহিৰলৈ নোলোৱাকৈ থাকিবলৈ আহ্বান বা উপদেশ দিছে ভাৰতীয় দূতাবাসে শনিবাৰে পঞ্চম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ সামৰণি বিয়লি 5 বজাৰ লগে লগে সামৰণি নিৰ্বাচনী প্ৰচাৰৰ সোমবাৰে দেশৰ 49টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া প্ৰচাৰৰ অন্তিম দিনা সৰ্বশক্তি প্ৰয়োগ ৰাজনৈতিক দল আৰু নেতা প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত নিৰ্ণয় হ'ব বহুকেইগৰাকী প্ৰাৰ্থীৰ ভাগ্য কংগ্ৰেছৰ দুৰ্গৰূপে পৰিচিত ৰায়বেৰেলীত নিৰ্ণয় হ'ব ৰাহুল গান্ধীৰ ভাগ্য আমেথিত ভোট যুদ্ধৰ বাবে সাজু কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী লক্ষ্ণৌ সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ বহিৰাজ্যত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ বিহাৰৰ বক্সাৰৰ জনসভাত ভাগ লোৱাৰ লগতে ছিৱান সমষ্টিত মুখ্যমন্ত্ৰী দুখনকৈ নিৰ্বাচনী সভা বিজেপি প্ৰাৰ্থীৰ বিৰুদ্ধে বক্সাৰ লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে নিৰ্দলীয় প্ৰাৰ্থী আনন্দ মিশ্ৰাই মুজাফৰপুৰত নিৰ্বাচনী প্ৰচাৰ চলাই লালু প্ৰসাদ যাদৱক সমালোচনা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লালু যাদৱৰ দুই পুত্ৰৰ সৈতে পাকিস্তানলৈ যাব লাগে বুলি কটাক্ষ মুজাফৰপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী সভা বিজেপি প্ৰাৰ্থী ডক্টৰ ৰাজ ভূষণৰ সমৰ্থনত প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উপ নিৰ্বাচনক লৈ বঙাইগাঁৱত আৰম্ভ চৰ্চা ফণীভূষণ চৌধুৰী জয়ী হলে বিধানসভা সমষ্টিটোত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন সমষ্টিটোৰ প্ৰাৰ্থিত্ব দৌৰত আছে ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰীৰ নাম অসমৰ 4টা সমষ্টিত জয় দাবী কংগ্ৰেছৰ যোৰহাটত গৌৰৱ গগৈৰ জয় নিশ্চিত বুলি দাবী কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই নগাঁও ধুবুৰী আৰু কৰিমগঞ্জতো কংগ্ৰেছ প্ৰাৰ্থীৰ জয়ৰ ভৱিষ্যৎবাণী কংগ্ৰেছ নেতাজনক দিলীপ কানহায়া কুমাৰক আক্ৰমণক লৈ প্ৰতিক্ৰিয়া গৌৰৱ গগৈ ঘটনা কঠোৰ ভাষাৰে গৰিহণা গৌৰৱৰ আক্ৰমণকাৰী দুটা বিজেপি প্ৰাৰ্থীগৰাকীৰ ঘনিষ্ঠ বুলি অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছ নেতাগৰাকীয়ে
বিজেপিৰ দলীয় অসন্তুষ্টিক লৈ প্ৰতিক্ৰিয়া বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়াৰ বিজেপি আৰ এছ এছৰ দৰে নীতিৰ আদৰ্শ থকা লোকসকলৰ বাবে বাধ্যত পৰিহে একাংশ বিজেপিক যোগদান কৰা বুলি মন্তব্য দেৱব্ৰত শইকীয়াৰ এইসকলৰ বাবেই বিজেপিত সংঘাত হোৱা বুলি মন্তব্য কংগ্ৰেছ নেতাগৰাকীৰ শোণিতপুৰৰ জয়ক লৈ প্ৰবল আত্মবিশ্বাসী কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু বিকল্প চিন্তাৰে ৰাইজে কংগ্ৰেছক ভোট দিয়া বুলি দাবী প্ৰাৰ্থীগৰাকীৰ জয়ী হলে লোকসভা সমষ্টিটোৰ সমস্যাসমূহ সংসদত সহজে উত্থাপন কৰিব বুলি মন্তব্য কৰিলে গঞ্জুৱে আনন্দ মিশ্ৰৰ বিৰুদ্ধে প্ৰাক্তন আই পি এছ আনন্দ মিশ্ৰৰ বিৰুদ্ধে অভিযোগ আনিছে বিহাৰৰ বক্সাৰ সমষ্টি নিৰ্দলীয় প্ৰাৰ্থী আই পি এছ আনন্দ মিশ্ৰ একে নামেৰে আন এজন আনন্দ মিশ্ৰৰ বিৰুদ্ধে নিৰ্বাচনী আচৰণ বিধি ভংগৰ অভিযোগ তুলিছে প্ৰাক্তন আই পি এছ বিষয়াগৰাকীয়ে উত্তৰ প্ৰদেশত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ আমেথি সমষ্টিত অমিত শ্বাহৰ বিশাল ৰোড শ্ব কেন্দ্ৰীয় মন্ত্ৰী তথা সমষ্টিটোৰ প্ৰাৰ্থী অমিত শ্বাহৰ সৈতে প্ৰচাৰ চলালে বিজেপিয়ে নিষিদ্ধ কৰিব আৰ এছ এছক মুম্বাইত ইণ্ডিয়া এলায়েন্সৰ সংবাদমেলত উদ্ধৱ থাকৰেৰ বিস্ফোৰক মন্তব্য বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই বৰ্তমান বিজেপিক আৰ এছ এছৰ প্ৰয়োজন নাই বুলি কৰা মন্তব্যৰ আঁত ধৰি ক'লে বিজেপিয়ে নিষিদ্ধ কৰিব আৰ এছ এছকো দেওবাৰে বৰ্ষাপাৰাত আই পি এলৰ দ্বিতীয়খন মেচ বৰ্ষাপাৰাত ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজত হ'ব যুঁজ শুকুৰবাৰে গুৱাহাটীত উপস্থিত কলকাতা নাইট ৰাইডাৰ্ছৰ খেলুৱৈ বৰ্ষাপাৰাত অনুশীলন দুয়োটা ক্ৰিকেট দলত আই পি এলৰ দ্বিতীয়খন মহাৰণৰ বাবে সাজু এতিয়া বৰ্ষাপাৰা ষ্টেডিয়াম দেওবাৰে সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব আই পি এলৰ মেচ কেৱল মোবাইল ফোন আৰু মানি বেগ লৈ ষ্টেডিয়ামত প্ৰৱেশ কৰিব পাৰিব দৰ্শকে খেলৰ 3 ঘণ্টা পূৰ্বে খুলি দিয়া হ'ব প্ৰৱেশদ্বাৰ ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰিছে দুয়োটা দলে 19 পইণ্টেৰে তালিকাৰ শীৰ্ষস্থানত আছে কলকাতা নাইট ৰাইডাৰ্ছ আৰু 16 পইণ্টেৰে দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ স্থান দখলৰ বাবে দেওবাৰৰ মেচখন ৰাজস্থান ৰয়েলছৰ বাবে অতি গুৰুত্বপূৰ্ণ 13খন মেচ খেলা ৰাজস্থান ৰয়েলছে 8খনত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে মুঠ 5খন মেচত ইপিনে 13খন মেচ খেলা কলকাতা নাইট ৰাইডাৰ্ছে 9খন মেচত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে 3খন মেচত আনহাতে কলকাতা নাইট ৰাইডাৰ্ছ ৰাজস্থান ৰয়েলছৰ লগতে প্লে অফৰ বাবে যোগ্যতা অৰ্জন কৰিছে ছানৰাইজাৰ্ছ হায়দৰাবাদে 21 মে প্ৰথমখন প্লে অফ মেচ খেলিব কলকাতা নাইট ৰাইডাৰ্ছে কিন্তু এতিয়াও চূড়ান্ত হোৱা নাই কলকাতাৰ লগত কোনে খেলিব প্লে অফ মেচ 22 মে দ্বিতীয়খন আৰু 24 মেত অনুষ্ঠিত হ'ব তৃতীয়খন প্লে অফ মেচ 26 মেত অনুষ্ঠিত হ'ব চলিত আই পি এলৰ ফাইনেল আই পি এলৰ ছুপাৰ ষ্টাৰ্টেড মেচ বেংগালুৰুত এম চিন্নস্বামী ষ্টেডিয়ামত চেন্নাই ছুপাৰ কিংছ বনাম ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু মুখামুখি হ'ব বিৰাট কোহলি আৰু মহেন্দ্ৰ সিং ধোনী প্লে অফত স্থান নিশ্চিত কৰাৰ বাবে যুঁজত নামিব দুয়োটা দল ডিগবৈ শ্ৰী শ্ৰী বদলা আটাৰ জন্মোৎসৱ সত্ৰনগৰীলৈ পৰিণত ডিগবৈ মুলিয়াবাৰী খেলপথাৰ শনিবাৰৰ পৰা 20 মেলৈকে ডিগবৈ মুলিয়াবাৰী খেলপথাৰত অনুষ্ঠিত হ'ব বদলা পদ্ম আটাৰ 478 সংখ্যক জন্মোৎসৱ আৰু সমন্বয় সাংস্কৃতিক সমাৰোহ আমিন গাঁৱত সম্বৰ্ধনা অনুষ্ঠানত 27গৰাকী হাইস্কুলৰ শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ শিক্ষাৰ্থীক জনোৱা হয় সম্বৰ্ধনা গীত গাই উপস্থিত ৰাইজক মন্ত্ৰমুগ্ধ কৰিলে আমিন গাঁৱৰ ছাত্ৰ অম্লান জ্যোতি কলিতাই নলবাৰীৰ পানীগাঁওস্থিত দিল্লী পাব্লিক ছেকেণ্ডেৰী স্কুলত সম্বৰ্ধনা অনুষ্ঠান চি বি এছ ই পৰীক্ষাত বিদ্যালয়খনত উত্তীৰ্ণ হাৰ হৈছে 100%। সফলতা লাভ কৰা 16গৰাকী ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনালে বিদ্যালয় কৰ্তৃপক্ষই বাক্সাত বড়ো মাধ্যম দিৱস পালন বাক্সাৰ শালবাৰী জিলা বড়ো সাহিত্য সভাৰ উদ্যোগত উদযাপন কৰা হয় 61তম বড়ো মাধ্যম দিৱস অনুষ্ঠিত হয় পতাকা উত্তোলন বন্তি প্ৰজ্বলন পুষ্পাঞ্জলি অৰ্পণ মত বিনিময় আদি অনুষ্ঠান কোকৰাঝাৰ ইউএন একাডেমীৰ প্ৰাংগণত 81 সংখ্যক বড়ো মাধ্যম দিৱস উদযাপন কৰা হৈছে কাৰ্যসূচীত মুখ্য অতিথি হিচাপে উপস্থিত থাকে পি টি চি প্ৰধান প্ৰমোদ বড়ো চিম্বৰ গাঁৱত বড়ো সাহিত্য সভাৰ দিনজোৰা কাৰ্যসূচী ৰটাৰী ক্লাবৰ প্ৰশংসনীয় পদক্ষেপ কামৰূপ কাৰ্বি আংলং আৰু বাক্সা জিলাৰ মুঠ 50গৰাকী বিশেষভাৱে সক্ষম লোকক প্ৰদান কৰা হৈছে 1খনকৈ হুইল চেয়াৰ ৰালিচং ৱাৰ্ডৰ পাৰিষদ মাছুমা বেগমৰ মহানুভৱতা দুৰ্ঘটনা পতিত হোৱা লোকক নিজে বাহন চলাই লৈ গ'ল তেওঁ হস্পিটেললৈ ৰাজপথত কৃত্ৰিম বানপানীৰ বাবে নাহিল এম্বুলেঞ্চ ৰামল ফাউণ্ডেশ্যনৰ উদ্যোগত বাক্সাৰ একলব্য আদৰ্শ আৱাসিক বিদ্যালয়ৰ বিনামূলীয়া চিকিৎসা শিবিৰত বিদ্যালয়খনৰ প্ৰায় 400 শতাধিক ছাত্ৰ ছাত্ৰীৰ বিনামূলীয়াকৈ স্বাস্থ্য পৰীক্ষা কৰোৱা হয় এই কাৰ্যসূচীৰ জৰিয়তে যক্ষ্মা ৰোগৰ ওপৰত সজাগতাৰো সৃষ্টি কৰা হয় জুবিনৰ সংগীতানুষ্ঠানত চুকুৰালী মঞ্চৰ সন্মুখৰ পৰা ভিডিঅ' কৰাত ব্যস্ত হৈ পৰিল চুকুৰালী গোৱালপাৰা ৰঙালী বিহু সন্মিলনীত এইদৰে দেখা গ'ল ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী চুকুৰালী হোচাইগড় লালপুৰত অঘটন বজ্ৰপাতত মৃত্যু 3টাকৈ গোধনৰ গোহালিত বান্ধি থোৱা অৱস্থাতে মৃত্যু কাকোৱালি ল'লে গোধনকেইটাই ঘটনাৰ পাছতে হাহাকাৰ অৱস্থা গৃহস্থৰ কলাক্ষেত্ৰত নৰ্থন কলা নিকেতন গুৱাহাটীৰ উদ্যোগত 37তম সত্ৰীয়া নৃত্য সম্ভাৰ 2024 আৰু সংগীত চূড়ামণি গুৰু আনন্দ মোহন ভাগৱতী বঁটা প্ৰদান অনুষ্ঠান এইবাৰ সংগীত চূড়ামণি গুৰু আনন্দ মোহন ভাগৱতী বঁটা প্ৰদান কৰা হয় আন্তৰ্জাতিক খ্যাতিসম্পন্ন নৃত্যশিল্পী বিপুল চন্দ্ৰ দাসক অপত্নী মহাদেৱৰ আশীষ লৈ দেৱব্ৰত শইকীয়াই তেজপুৰৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰত উপস্থিত হ'ল দেৱব্ৰত শইকীয়া মন্দিৰত পূজা অৰ্চনা আগবঢ়াই কামনা কৰিলে দেৱাদিদেৱ মহাদেৱৰ আশীষ মাজুলীৰ গড়মূৰ সত্ৰত আশীষ ল'লে গৌৰৱ গগৈয়ে সত্ৰত সেৱা লৈ সত্ৰাধিকাৰৰ সৈতে মতো বিনিময় কৰিলে নিমাতীঘাটৰ পৰা ফেৰীৰে অফলামুখ ঘাট হৈ মাজুলীত উপস্থিত হ'ল গৌৰৱ গগৈ
কাজিৰঙা টুপিমুৰিয়া বান্দৰৰ জাকে আকৰ্ষণ কৰিছে পথচাৰী বৰাপাহাৰ বনাঞ্চলৰ দেউচুৰৰ 37 নং ৰাষ্ট্ৰ ঘাইপথৰ কাষতে প্ৰায় দেখিবলৈ পোৱা যায় টুপিমুৰিয়া বান্দৰৰ জাক তীব্ৰবেগী যান বাহনে ভাবুকি কঢ়িয়াইছে দুষ্প্ৰাপ্য কেপ লেংগুৰৰ জীৱনলৈ অনুপুৰৰ ঠাইৰে স্বাৱলম্বী হৈছে মণিপুৰৰ এগৰাকী মহিলা উদ্ভাৱনী উদ্যোগী হিজাম ৰঞ্জনৰ পদুমৰ ঠাইৰ খাদ্য সামগ্ৰীয়ে বজাৰ দখল কৰিছে পদুমফুলাকে সফল ব্যৱসায় পৰিণত কৰিছে য়োগছবি এণ্টাৰপ্ৰাইজৰ প্ৰতিষ্ঠাপক হিজাম ৰঞ্জনাই জাবৰ মহিমাবাৰী গাঁওবাসীয়ে উদযাপন কৰিলে গাঁওখনৰ সোণালী জয়ন্তী বৰ্ষ সাতদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হয় সোণালী জয়ন্তী বৰ্ষ প্ৰথম দিনাই উলিওৱা হল সাংস্কৃতিক শোভাযাত্ৰা 1974 চনত গৰাখহনীয়াত আক্ৰান্ত লোকসকলে স্থাপন কৰিছিল এই গাঁওখন এবাৰ ব্যৱহাৰ্য সামগ্ৰী কেইবাবাৰো ব্যৱহাৰ পলাকবাৰী পল্লীত প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড আৰু পৌৰসভাৰ অভিযান শ্ৰী বিনায়ক পলিপেক নামৰ উদ্যোগৰ পৰা অভিযান কৰা দলে জব্দ কৰিলে কাৰ্টনে কাৰ্টনে সামগ্ৰী উদ্যোগটোৱে বজাৰত মেলি দিছিল আনে ব্যৱহাৰ কৰা গ্লাছ প্লেট প্লেট আদি সামগ্ৰী ক্ৰমাত হেৰাই যাবলৈ ধৰা লোকবাদ্যসমূহ সংৰক্ষণ আৰু সংবৰ্ধনত ব্ৰতী হৈছে এগৰাকী বিশেষ ব্যক্তি লোকবাদ্য দোতোৰা নিৰ্মাণত ব্ৰতী হৈছে বাক্সা ভূপেন দাস 7 শতাধিক দোতোৰা নিৰ্মাণ কৰি বিক্ৰী কৰিবলৈ সক্ষম হৈছে ভূপেন দাসে বিগত 4 বছৰ ধৰি নিৰৱচ্ছিন্নভাৱে লোকবাদ্য দোতোৰা নিৰ্মাণত ব্যস্ত ভিন্ন প্ৰজাতিৰ তৰমুজৰ খেতিৰে চৰ্চাত প্ৰগতিশীল যুৱ কৃষক শৰণ বৰুৱা জামুগুৰিহাটৰ চামধৰাত হালধীয়া সেউজীয়া আদি ৰঙৰ তৰমুজেৰে ভৰি পৰিছে পথাৰ প্ৰায় 15 বিঘা ভূমিত কৃষকগৰাকীয়ে কৰিছে তৰমুজৰ খেতি ইয়াৰ সৈতে দুটা সংবাদৰ পৰা মই পাপৰে বিদায় লৈছো নমস্কাৰ হাজার বছর ধরে আমি পথ হাতিতেছি পৃথিবীর পথে সিংহল সমুদ্র থেকে নিশীথের অন্ধকারে মালয় সাগরে অনেক ঘুরেছি আমি বিম্বিসার অশোকের ধূসর জগতে সেখানে ছিলাম আমি আর দূর অন্ধকারে বিদর্ভ নগরে আমি ক্লান্ত প্রাণে চারিদিকে জীবনের সমুদ্র শোকেন আজি নিশা হাত পাতি